চক আসামৰ দৰ্শকসকলৰ বাবে লৈ আহিছো আজিৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আজিৰ প্ৰথমটো খবৰ হৈছে শীঘ্ৰেই আপোনাৰ একাউণ্টত সোমাব 10,000 টকা। চৰকাৰী ধন লাভ কৰিবলৈ এতিয়াই আপুনি আবেদন কৰক। ই শ্ৰম পৰ্টেলত পঞ্জীয়ন থাকিলে শীঘ্ৰেই আপোনাৰ একাউণ্টত সোমাব চৰকাৰৰ এই ধন। ই শ্ৰম কাৰ্ডৰ হিতাধিকাৰীয়ে লাভ কৰিব 10,000 টকাকৈ। ই শ্ৰম কাৰ্ডৰ হিতাধিকাৰীয়ে মাহিলী লাভ কৰিব 500 টকা। 30 নৱেম্বৰলৈ এই ধনৰ বাবে পঞ্জীয়ন কৰিব পাৰিব আপুনি। জানিব পৰামতে শ্ৰমিক, ৰিক্সা চালক, নাপিত, ফল মূল বিক্ৰেতাই লাভ কৰিব এই সুবিধা। 16 বছৰৰ পৰা 59 বছৰৰ শ্ৰমিকে আবেদন কৰিব পাৰিব। আজিৰ পৰৱৰ্তী খবৰটো হৈছে কেনেকৈ সহজে আপুনি মাটি বাৰীৰ কাম কৰিব পাৰিব। মুকলি কৰা হৈছে এটা বিশেষ হেল্পলাইন নম্বৰ। ৰাজ্য চৰকাৰে এটা বিশেষ হেল্পলাইন নম্বৰ মুকলি কৰিছে। মিছন বসুন্ধৰা দুইৰ জৰিয়তে সহজে কৰিব পাৰিব আপুনি মাটি বাৰীৰ এই কাম। মাটি বাৰী সংক্ৰান্তীয় কেইবাটাও সুবিধা লাভ কৰিব ৰাইজে। দখলী স্বত্ব অথবা ৰায়তক প্ৰদান কৰা হ'ব মালিকী স্বত্ব। সংস্থাপিত উপযুক্ত লোকক দিয়া হ'ব ভূমিৰ পাট্টা। সহজতে কৰিব পাৰিব আপুনি মাটিৰ নামজাৰি। অনলাইনৰ যোগে মাটিৰ খাজনাও আপুনি পৰিশোধ কৰিব পাৰিব। ডিজিটেল ষ্টাম্পিং সেৱা লাভ কৰিব ৰাজ্যবাসীয়ে। এই ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেনেকৈ অনলাইনত এই সেৱা লাভ কৰিব জনতাই? এই সেৱা লাভ কৰিবলৈ আপুনি চাৰ্চ কৰক rtps.assam.gov.in অথবা vasundhara.assam.gov.inত আপুনি আবেদন কৰিব পাৰিব। বিশেষ এটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। এই নম্বৰটো হৈছে 1800-34-53574। নম্বৰটোত আপুনি ফোন কৰি সবিশেষ জানিব পাৰিব। আজিৰ শেষৰটো খবৰ হৈছে পুনৰ গুৱাহাটীত অনুষ্ঠিত হ'ব ক্ৰিকেট মেচ। ভাৰত আৰু শ্ৰীলংকাৰ মাজত হ'ব এই মেচখন। 12 জানুৱাৰী তাৰিখে অনুষ্ঠিত কৰা হ'ব বৰ্ষাপাৰাত এদিনীয়া মেচখন। 1 জানুৱাৰীত গুৱাহাটীলৈ আহিব BCCIৰ এটা বৃহৎ দল। চূড়ান্ত হৈ গৈছে খেলৰ তাৰিখ। আনুষ্ঠানিক ঘোষণা হ'বলৈ এতিয়াও বাকী আছে।